Hello everyone, Ujani Pallavi channel le apnaloke sokolke swagatam janaisu. Aji apnalokole eta moi tasty alu chutney recipe lui ahisu. Polokritiya hole ajir video tu arambho koru. Ei recipe tur babe kiki lagibo prothome dekhai lom. Recipe tur babe amak lagibo eta alu, kekhilaman mosondori pat, nohoru, eta bilahi loisu etu moi puri lom. তাৰ পিছত লৈছো নৰহিংহৰ পাত ভেদাইলতাৰ পাত আৰু ধনিয়া লগতে এখিনি মই দাইল তিয়াই পলাই অলপ সময় ৰাখি থৈছিলোঁ তাপা ধুই দিছোঁ লগতে লাগিব পকা জলকীয়া ভিডিওটো শেষলৈকে চাই থাকিব আৰু কি কি ইনগ্ৰিডিয়েন্টছ লাগে মনু কি কি দিম স্কিপ নকৰাকে ভিডিওটো চাই থাকিব এতিয়া মই ইয়া বিলাহীটো পুৰি আনিলোঁ আৰু এই কোলাখিনি সাইডৰ গুচাই লম এখনি কৰি হৈ গ'ল এতিয়া মই ইয়া মিক্সি জাৰত গুটেখিনি পিছি লম প্ৰথমে দিলোঁ দাইলখিনি তাৰপৰা দিম মছন্দৰী পাত এদিন ভেদাইলতা নৰসিংহ তাৰপিছত দিম এখিনি হ'ল ধনিয়া নহৰু লগতে দিম এখিনি আলু লগত দিম এইটো বিলাহী এতিয়া এইখিনি মই মিক্সিত মাৰি লওঁ চাটনিখিনি পিছোঁতে পানী ব্যৱহাৰ নকৰিব বিলাহীৰ পৰা যিখিনি পানী ওলাব তাতে ধুনীয়াকৈ পিছ খাই যাব পানী ব্যৱহাৰ কৰিলে চাটনিটো অকণমান হ'লেও টেষ্টটো কমে আমাৰ এটা চাটনি পিছা হৈ গ'ল গতিকে এ আমাৰ চাটনি ৰেডি আৰু এতিয়া আমি শেষত ইয়াত কি কি দিম শেষত দিম আমি ইয়াত অলপ পৰিমাণে গুড় লৈছোঁ গুড় দিম অকণমান নেমু চেপি দিম লগতে দিম নিমখ এতিয়া আমাৰ এখিনি মিলাই দিম গতিকে আজি আমাৰ চাটনি ৰেডি হৈ গ'ল লগতে এইটো টেষ্টি খুব টেষ্টি হয় চাটনিবিধ আপোনালোকে ট্ৰাই কৰি চাব পাৰে ইয়াত টেঙা মিঠা জ্বলা গোটেইকেইটা টেষ্টি পোৱা যায় খুব ধুনীয়া হয় আপোনালোকে ট্ৰাই কৰি চাব আৰু ৰেচিপিটো যদি মোৰ ভাল পালে চাটনিৰ তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰি জনাব মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে আজিলৈ আহিছোঁ তেতিয়াহ'লে বাই বাই সকলো সুস্থ থাকক আৰু ভালে থাকক